খোজাইৰ উত্তৰ বিদ্যানগৰত নিখা বিধ্বংসী অগ্নিকাণ্ড সম্পূৰ্ণৰূপে ভস্মীভূত কেইবাটাও বাসগৃহ জাহাজাই বিশ্বজিৎ বিশ্বাস আৰু ৰাজেন্দ্ৰ যাদৱৰ ঘৰ অগ্নিকাণ্ডত লক্ষাধিক টকাৰ সম্পত্তি ভস্মীভূত আৰু সেই দৃশ্য দেখুৱাইছো নিখাৰ ভাগৰ দপদপাই জ্বলি উঠা কেইবাটাও বাসগৃহ চিলিণ্ডাৰ বিস্ফোৰণৰ ফলতে অগ্নিকাণ্ডৰ সূত্ৰপাতৰ সন্দেহ কৰা হৈছে আৰু অগ্নি নিৰ্বাপক বাহিনীৰ কেইবাখনো বাহনে পৰৱৰ্তী সময়ত নিৰ্বাপন কৰিবলৈ সক্ষম হয় জুই আৰু সেই দৃশ্য আমি আপোনালোকক দেখুৱাইছো নিখাৰ ভাগৰ সেই দৃশ্য দপদপাই কেইবাটাও বাসগৃহৰ দৰে জ্বলি সম্পূৰ্ণৰূপে ভস্মীভূত হয় আৰু খোজাইৰ উত্তৰ বিদ্যানগৰত নিশাই বিধ্বংসী অগ্নিকাণ্ড সম্পূৰ্ণৰূপে কেইবাটাও বাসগৃহ ভস্মীভূত হৈছে আৰু জানিব পৰা অনুসৰি বিশ্বজিৎ বিশ্বাস আৰু ৰাজেন্দ্ৰ যাদৱৰ ঘৰ সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে আৰু লক্ষাধিক টকাৰ সা সম্পত্তি ভস্মীভূত হোৱাৰ ইতিমধ্যে খবৰ আহিছে আৰু চিলিণ্ডাৰ বিস্ফোৰণৰ ফলতে অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱাৰ সন্দেহ প্ৰকাশ কৰিছে অঞ্চলবাসীয়ে আৰু অগ্নি নিৰ্বাপক বাহিনীৰ কেইবাখনো বাহনে পৰৱৰ্তী সময়ত আহি এইদৰে জুই নিৰ্বাপন কৰে সেই দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ কিন্তু এইদৰে দপদপাই জ্বলি উঠে নিশাৰ ভাগত এক আতংকৰ পৰিৱেশৰ সৃষ্টি হয় খোজাইৰ বিদ্যানগৰত নিশাৰ ভাগৰ সেই দৃশ্য এই মুহূৰ্তত আমি আপোনালোকক দেখুৱাইছোঁ এক্সক্লুচিভ ভিজুৱেল নিশাৰ ভাগত এইদৰে হঠাতে চিলিণ্ডাৰ বিস্ফোৰণৰ ফলতেই দপদপাই জ্বলি উঠে কেইবাটাও বাসগৃহ আৰু বিশ্বজিৎ বিশ্বাস আৰু ৰাজেন্দ্ৰ যাদৱৰ আছিল এই বাসগৃহকেইটা আৰু সেই বাসগৃহকেইটা সম্পূৰ্ণৰূপে ভস্মীভূত হয় আৰু কেইবা লক্ষাধিক টকাৰ সা সম্পত্তিও ভস্মীভূত হয় বুলি জানিব পৰা গৈছে আৰু নিশাৰ ভাগত এইদৰে স্থানীয় ৰাইজ আৰু অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতা তাৰ পাছতহে জুই নিৰ্বাপন কৰিবলৈ সক্ষম হয় যদিও সম্পূৰ্ণৰূপে গোটেইকেইটা বাসগৃহ জুইত জাহ যায় ইয়াতে জুই লাগিছে চিলিণ্ডাৰ ব্ৰাছ মাৰি কিনে জুই লাগিছে কেইটা চিলিণ্ডাৰ ব্ৰাছ মোটামুটি দুটা চিলিণ্ডাৰ ব্ৰাছ মাৰিছে আৰু এটা আধা মানে জ্বলিছে চিলিণ্ডাৰ মানে তিনিটা অঁ তিনিটা আৰু আপোনাৰ দুটা ঘৰটো পূৰা গ'ল কেইটা ঘৰ গৈছে দুটা ঘৰ পূৰা গ'ল মোটামুটি কিমান টকা সা সম্পত্তি হ'ব গম পাই নেকি সেইটো ক'ব নোৱাৰোঁ খবৰ পালোঁ যে উত্তৰ বিদ্যানগৰত জুই জ্বলিছে সেইমতে আমি লগে লগে ফায়াৰ ব্ৰিগেডক খবৰ দিওঁ আৰু লগে লগে আমিও আহোঁ আহি পেলাই দেখোঁ যে দুটা ঘৰ ইতিমধ্যে জ্বলি চাৰখাৰ হৈছে আৰু আমাৰ ফায়াৰ ব্ৰিগেড আহিলে আহি পেলাই অলৰেডি জুই নুমাইছে আৰু ইতিমধ্যে জুই কণ্ট্ৰল হৈছে কেইটা ঘৰ জ্বলিছে কেইটা ঘৰ জ্বলিছে আমি গম পাওঁ মানে বৰ্তমানলৈ দুটা ঘৰ জ্বলা বুলি আমি গম পাইছোঁ মোৰ কৈছে কিমান টকাৰ সা সম্পত্তি বিয়ত যা গৈছে গম পোৱা নাই আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ